हेलो फ्रेंड्स, आशा करो आपनालोक সকলোৰে ভাল। মই আজি বহু দিনৰ মূৰত আপোনালোকৰ বাবে আৰু এটা ইয়াৰিংৰ ভিডিও লৈ আহিছো আৰু এটো বনাব পাৰিব আপোনালোকে মাত্ৰ 1 মিনিটৰ ভিতৰতে। তো আহকচোন ভিডিওটো আমি আৰম্ভ কৰো। তাৰ বাবে আমাক কিছুমান বস্তু লাগিব। এয়া ডাঙৰ মণি লৈছো মই, হোৱাইট কালাৰ, ইয়াৰিং হুক আৰু এনেকুৱা ধৰণৰ কিছুমান কেপ পোৱা যায় সৰু মণিৰ ওপৰত দিয়া। হেড পিন, কাটাৰ, वायर কাটাৰ আৰু এটো ৰাউন্ড নোজ প্লায়াৰ। প্ৰথমতে আমি এই হেড পিনটোৰ মূৰত এটা সৰু গোল্ডেন মণি সোমাই দিম। তাৰ পিছত এইটো ডাঙৰ মণিটো সোমাই দিম। তাৰ পিছত এই যে কেপটো আছিলে, কেপটো সোমাই দিম। দিয়াৰ পিছত আমি অকমান জুখ লৈ, ঠিকমতে জুখ লৈ দীঘল হোৱাখিনি কাটি দিম। এতিয়া ৰাউন্ড নোজ প্লায়াৰ লৈ অকমান বেকা কৰি দিম যাতে আমাৰ আই পিনটো বনাবলৈ সুবিধা হয়। তাৰ পিছত এডালেৰে আমি ঘূৰাই এটা আই পিন বনাম। এটা দেখিবলৈ এনেকুৱা হ'ব। এতিয়া আমি ইয়াৰিংৰ হুকটো ইয়াত সোমাই দিম। আৰু এইটো চেপি দিম ভালদৰে। আৰু এয়া আমাৰ কাণফুলি হৈ গ'ল। 1 মিনিট সময় আমাক নালাগে যদি আমি ভালদৰে কৰোঁ। এই কাণফুলযোৰৰ লগত মিলাই মই এনেকুৱা এটা পেণ্ডেণ্ট বনাইছো যাতে মই চেইনৰ লগত পিন্ধিব পাৰোঁ। আপোনালোকে এনেকুৱা বনাই পিন্ধিব পাৰে আৰু কাৰোবাক গিফ্ট দিব পাৰে। কেনেকুৱা লাগিছে কমেণ্টত জনাব আৰু কিবা সুধিবলগীয়া থাকিলে আপোনালোকে মোক কমেণ্ট বক্সত জনাব পাৰে। ধন্যবাদ।